ফাৰলি বনাইছোঁ, খাবলৈ কিন্তু বহুত টেষ্টি হৈছিলে। এইখনে আমাৰ গাঁও, গছ গছনিৰে ভৰা। এতিয়া মই আইৰ ঘৰত গৈ আছোঁ, আৰু কিয় যাম মই আপোনালোকক দেখুৱাম। নমস্কাৰ প্ৰিয় দৰ্শক, মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। এয়া মই আইৰ ঘৰত আহিছোঁ। আই বাঁহ গছ কাটি আছে, মানে যিটো বাঁহৰ গজালি এইটো কাটি আছে, আৰু মই ঘৰলৈ গৈ ৰেচিপি বনাম, কাৰণ মই কিছু অংশ লৈ যাম। আৰু মই কেনেদৰে ৰেচিপি বনাম আপোনালোকক দেখুৱাম। নিশ্চয় আপোনালোকে মোৰ ৰেচিপি বনোৱা পদ্ধতিটো প্ৰথমৰ পৰা শেষলৈকে চাব। এতিয়া মই ঘৰ আহি পালোঁ। এতিয়া মই ৰেচিপি বনাবৰ বাবে ৰেডি কৰিছোঁ। মই জুহালৰ ৰেচিপি বনাম। মচুৰ দাইল আৰু মই আঠিয়া কলৰ খাৰ মিক্স কৰিম। এইদৰে গৰম দিনত খাব লাগে, তেতিয়া মজা লাগে। আপোনালোকে বাৰু কেতিয়াবা মচুৰ দাইল আৰু বাঁহৰ গজালি মিক্স কৰি খাৰলি খাইছেনে? যদি খোৱা নাই খাবচোন। ইতিমধ্যে মোৰ ব্যঞ্জনখন হ'লে, মই এতিয়া নিমখ দিম। মই ৰন্ধন প্ৰণালী চাই আপোনালোকে কেনে পালে কমেণ্টত জনাবচোন। যদিহে ভাল লাগিছে সকলোৱে বাৰু লাইক কৰিব, তেতিয়াহে মই আপোনালোকৰ ওচৰলৈ ৰেচিপি বা যিকোনো ভিডিঅ' আনিবলৈ উৎসাহ পাম। মোৰ ৰন্ধন প্ৰণালী প্ৰথমৰ পৰা শেষলৈকে চোৱাৰ বাবে সকলোকে মই বহুত বহুত ধন্যবাদ জনাইছোঁ।